এনেকুৱা বস্তু মোৰ লগতে কালি বনাবলৈ পঠাইছে। বস্তুটো বিষয় লৈ মই ইমান এক্সপিৰিয়েঞ্চ নহয় যদিও মই চল্ভ কৰি এতিয়া ডেলিভাৰী দিম। এইটো এটা বস্তু আপোনাৰ হস্পিটেলত থাকে, হস্পিটেলৰ এটা ইকুইপমেণ্ট যাৰ ধৰি লওক ভৰি ফ্ৰেকচাৰ বা যিকোনো এটা কণ্ডিশ্যনতে তাৰ ভৰি বেণ্ড চেণ্ড কৰিব নোৱাৰে, তাকে এই বস্তুটোৱে এক্সাৰচাইজ নিচিনা ট্ৰিটমেণ্ট কৰে। এতিয়া মই বস্তুটোক কাৰেণ্ট দিম, ইলেক্ট্ৰিক ছাপ্লাই কৰ্ড, ইলেক্ট্ৰিক ছাপ্লাই এইটো এ চি কৰ্ড, এ চি কৰ্ড দি দিওঁ। এইটো কম্পিউটাৰৰ এ চি কৰ্ড নিচিনা মই ডিছপ্লেটো সোমাই দিওঁ। অকল এ চি কৰ্ড অফ, চুইচ অন কৰাৰ পাছত এতিয়া টাইম ছেট কৰিব পাৰি। টাইম ছেট এতিয়া 0-0 হৈ আছে, এতিয়া ডাউনটো নাই, আপহে কৰিব লাগিব। আপটো এতিয়া মই 14 মিনিট ৰাখিলোঁ। 14 মিনিট ৰখাৰ পাছতে তাৰ একচনটো চাব। লাহে লাহে আহি আছে, লাহে লাহে আহি মই ইয়াতে কি এটা আছে এই কিটোলৈকেহে কিমান পেইন হ'ব লাগে আকৌ ৰিটাৰ্ণ হৈ গ'ল। কৰাই দিব পাৰি বাই ইউজিং ৰিম'ট চুইচ। বস্তু ইয়াত লিখা আছে চিপিএম ফ্ৰেকচন এংগল, যিখিনি চিপিএম। মই এখন এক্সটেণ্ড কিমানখিনি আপোনাৰ ধৰি লওক বস্তুটো লেংথটো ইনক্ৰিজ কৰিব পাৰি। ইয়াত আকৌ এইটো ইয়াত আপোনাক টাইম ডিলে আছে, ডিলে টাইমাৰ, ডিলে টাইমাৰটো আপোনাৰ পকালে আপোনাৰ কি হয় যে ৰিটাৰ্ণ হৈছে। মই আকৌ বেছিকৈ ৰিটাৰ্ণ কৰাই দিওঁ, কি ফৰৱাৰ্ডত যাব দিওঁ। ইয়াতে ছাইটতে আপোনাৰ ইন চি বি লিখা আছে, আপোনাৰ 19, 20, 21, 21 মই থৈ দিলোঁ, সেই 21লৈকে আপোনাৰ বস্তুটো ৰান কৰি আহিব। ৰান কৰা মিনচ আপোনাৰ আমাৰ নিটো বেন কৰাব, কিমান বেন কৰায় তো নি পজিশ্যন ইয়াতে আছে। ৰিভাৰ্ছ ফৰৱাৰ্ড তৈয়াৰ একচন ৰিটাৰ্ণ আহিব। সেই ৰিটাৰ্ণ অহাৰ লগে লগে মই অকণমান এইটো এক্সটেণ্ড কৰোঁ, আপটো আপোনাৰ মানুহলৈকে এক্সটেণ্ড কৰোঁ, যাতে মই এতিয়া ডেলিভাৰী দিওঁতে ভাল লাগিব, কেৰি কৰোঁতে ইয়াতে থৈ দিছোঁ। তাম এতিয়া প্লেচত হৈছে, এতিয়া মই পাব কৰি দিওঁ যাতে আকৌ কি নাই পৰা খুৱাই দিওঁ। পটত চেলি চেট কৰাই দিওঁ, অন কৰি আপ কৰি ডাউন কৰোঁ। ডাউন কৰাৰ পাছতে মই অফ কৰোঁ, চেট ইজ অফ। নাও আই এম ৰেডি টু ডেলিভাৰি ইট টু দিয়াৰ হস্পিটাল ফর ট্রিটিং পেশেন্ট।
ओके थैंक यू वेरी मच. प्लीज सब्सक्राइब लाइक शेयर माय चैनल.